নমস্কাৰ, এই মুহূৰ্তত ওলাই আহিছে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 11 এপ্ৰিল আৰু আজি ভাৰতৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। আৰু এই ধৰণৰ খবৰ নিতৌ চাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা বেল আইকন প্ৰেছ কৰিব আৰু ভিডিঅ'টো লাইক কৰি মোক উৎসাহিত কৰিব বুলি আশা কৰিলোঁ। এতিয়া আহক ভিডিঅ'কেইটা আৰম্ভ কৰোঁ। অগপদলৰ আসন 14খনৰ পৰিৱৰ্তে 18খনলৈ বৃদ্ধি হ'ব, এই কথা মন্তব্য কৰে কেশৱ মহন্তই। ৰাজ্যত পৰৱৰ্তী চৰকাৰ গঠনৰ পূৰ্বে বিধায়ক কিনা বেচাৰ আশংকাত মহাজোঁটৰ প্ৰাৰ্থীক বহিৰাজ্যৰ হোটেলত আবদ্ধ কৰি ৰখাৰ দৰে অভূতপূৰ্ব ঘটনাই ৰাজ্যজুৰি এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। হৰ্চ ট্ৰেডিং বিতৰ্ক সন্দৰ্ভত বিজেপি মিত্ৰজোঁটৰ অংশীদাৰী অগপদলৰ সভাপতি অতুল বৰাৰ লগতে উপ সভাপতি কেশৱ মহন্তই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। এতিয়া মহাজোঁটে নিজৰ প্ৰাৰ্থীসকলক বিশ্বাসত ল'ব পৰা নাই বাবে এনেদৰে হৰ্চ ট্ৰেডিঙৰ প্ৰসংগ উত্থাপন কৰা বুলি মন্তব্য কৰিছে অগপৰ শীৰ্ষ নেতা দুজনে। ইফালে অসমত অগপ বিজেপি মিত্ৰজোঁটে পুনৰ এবাৰ চৰকাৰ গঠন কৰাৰ লগতে অগপদলৰ আসন 14খনৰ পৰিৱৰ্তে 18খনলৈ বৃদ্ধি হ'ব বুলি মন্তব্য কৰিছে কেশৱ মহন্তই। উল্লেখ্য যে বিৰোধী মহাজোঁটৰ অংশীদাৰী AYADFৰ 16জন প্ৰতিদ্বন্দ্বী প্ৰাৰ্থীক শুকুৰবাৰে অসমৰ পৰা ৰাজস্থানৰ জয়পুৰলৈ লৈ যোৱা হৈছে। হৰ্চ ট্ৰেডিঙৰ আশংকাত এইসকল প্ৰাৰ্থীক অসমৰ পৰা বহিৰাজ্যলৈ লৈ যোৱা হয় বুলি দলীয় সূত্ৰই জনাইছিল। যদি আপুনি পেটিএম ব্যৱহাৰ কৰে তেনে আপোনাৰ কাৰণে অতিকৈ এটা ভাল খবৰ আছে, কিয়নো আপুনি এতিয়া ঘৰত বহিয়ে লাভ কৰিব পাৰিব 2 লাখ টকাৰ ঋণ। যদি আপুনি পেটিএম ব্যৱহাৰ কৰে তেন্তে আপোনাৰ বাবে এটা অত্যন্তই ভাল খবৰ। যদি আপুনি পেটিএম ব্যৱহাৰ কৰে তেতিয়া আপোনাৰ কাৰণে এইটো এটা ভাল খবৰ হৈছে, কিয়নো এতিয়া পেটিএম ব্যৱহাৰকাৰীসকলৰ বাবে যথেষ্ট সুবিধা প্ৰদান কৰিছে পেটিএমে। এতিয়া ইয়াৰ গ্ৰাহকসকলক 2 লাখ টকা পৰ্যন্ত ঋণ আগবঢ়োৱাৰ সিদ্ধান্ত লৈছে। ইয়াৰ বাবে কোনো বিশেষ অসুবিধা নোহোৱাৰ লগতে আপোনাক প্ৰয়োজন নহয় অধিক নথি পত্ৰৰো। পেটিএমে ইয়াৰ লাখ লাখ গ্ৰাহকক সহজ চৰ্ততে 2 লাখ টকালৈকে ঋণ প্ৰদান কৰি আছে। কোম্পানীটোৱে শেহতীয়াকৈ ইয়াৰ তাৎক্ষণিক ব্যক্তিগত ঋণ সেৱা আৰম্ভ কৰিছে। কোম্পানীটোৱে ঋণ আবেদনৰ বাবে গোটেই প্ৰক্ৰিয়াটো ডিজিটেল কৰাৰ লগতে ইয়াৰ বাবে বেংকলৈ গৈ কোনো নথি পত্ৰ দাখিল কৰাৰো কোনো প্ৰয়োজন নাই। এতিয়া গ্ৰাহকসকলে মিনিটতে ঋণ ল'ব পাৰিব। সেয়েহে জানি লওক আহক ইয়াৰ প্ৰক্ৰিয়াৰ বিষয়ে। ঘৰতে লাভ কৰিব এতিয়া ঋণ। পেটিএমে ঋণৰ এই সমগ্ৰ প্ৰক্ৰিয়াটো সম্পূৰ্ণৰূপে অনলাইন কৰা হৈছে। গ্ৰাহকসকলে ঋণ লাভ কৰিবলৈ ঘৰৰ বাহিৰলৈ যোৱাৰ প্ৰয়োজন নাই। ঘৰত বহিয়ে এতিয়া আপুনি আপোনাৰ মোবাইলৰ পৰা ঋণ লাভৰ বাবে আবেদন কৰিব পাৰিব। ঋণ লাভৰ এই সম্পূৰ্ণ প্ৰক্ৰিয়াটো হৈছে মাত্ৰ 2 মিনিটৰ। প্ৰক্ৰিয়াটোৰ কেইমিনিটমানৰ ভিতৰতে আপুনি আপোনাৰ একাউণ্টত লাভ কৰিব ঋণৰ টকাখিনি। ঋণ লাভৰ বাবে এনেদৰে আবেদন কৰিব লাগিব জানো আহক। তাৎক্ষণিক ব্যক্তিগত ঋণ লাভ কৰিবলৈ গ্ৰাহকে পেটিএম এপলৈ যাব লাগিব আৰু বিত্তীয় সেৱা বিকল্পত ব্যক্তিগত টেবত ক্লিক কৰি আবেদন কৰিব লাগিব। তাৰ পিছত বিচৰা তথ্যসমূহ প্ৰদান কৰিব লাগিব আপুনি আৰু আপোনাৰ যোগ্যতা নিৰীক্ষণ কৰা হ'ব আৰু পিছৰ পৰ্যায়ত টকা একাউণ্টলৈ স্থানান্তৰ কৰা হ'ব। পেটিএম ইতিমধ্যে 400ৰো অধিক গ্ৰাহকক ব্যক্তিগত ঋণ বিতৰণ কৰিছে। কোম্পানীটোৱে বিত্তীয় বৰ্ষৰ শেষৰ ফালে 1 নিযুত লোকক ব্যক্তিগত ঋণ প্ৰদান কৰাৰ লক্ষ্য হাতত লৈছে। এতিয়া লুৰিণজ্যোতি গগৈ ঘৰত উপস্থিত হৈ শোক সন্তপ্ত পৰিয়ালবৰ্গক সমবেদনা জনালে অতুল কেশৱে। লুৰিণৰ প্ৰয়াত মাতৃৰ দহাত অংশ ল'লে অতুল বৰা আৰু কেশৱ মহন্তই জনালে সমবেদনা। লুৰিণজ্যোতি গগৈৰ দুখৰ সমভাগী হ'ল অসম গণ পৰিষদৰ নেতৃত্ব। অসম গণ পৰিষদৰ সভাপতি অতুল বৰা আৰু কাৰ্যকৰী সভাপতি কেশৱ মহন্তই আজি লুৰিণৰ ঘৰলৈ গৈ জ্ঞাপন কৰিলে সমবেদনা। বিধানসভা নিৰ্বাচনৰ মাজতেই 31 মাৰ্চত অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ মাতৃ দুলু গগৈ মৃত্যু হৈছিল। দুলু গগৈ মৃত্যুৰ 10 দিনৰ পিছত আজি তিনিচুকীয়াৰ বৰলাইপুলি মৰাণকাৰী গাঁৱৰ বাসগৃহত উপস্থিত হৈ শোক সন্তপ্ত পৰিয়ালবৰ্গক গভীৰ সমবেদনা জনালে অগপ নেতা দুজনে। আজি অনুষ্ঠিত দহা কাৰ্যসূচীটো অংশ লৈ অতুল বৰা আৰু কেশৱ মহন্তই।
লুৰিণজ্যোতি গগৈ বাসগৃহলৈ যোৱাৰ সময়ত অতুল বৰা আৰু কেশৱ মহন্তক সংগ দিছিল অসম যুৱ পৰিষদৰ প্ৰাক্তন সভাপতি সুনীল ৰাজকোঁৱৰ আৰু জয়ন্ত সাউন্দে। ইণ্ডিয়ান ভাৰত গেছ আৰু এইচপিৰ গ্ৰাহকসকললৈ এটা ডাঙৰ সকাহ। এতিয়া মুহূৰ্ততে আপুনি বুক কৰিব পাৰিব চিলিণ্ডাৰ। জানি লওক সম্পূৰ্ণ প্ৰক্ৰিয়াসমূহ। এতিয়া আপুনি হোৱাটছআপ আৰু এছএমএছৰ জৰিয়তে মুহূৰ্ততে LPG চিলিণ্ডাৰ বুক কৰিব পাৰিব। ক'ত বুক কৰিব লাগিব জানি লওক আহক। গ্ৰাহকসকলে গেছ এজেঞ্চি বা ডিলাৰৰ সৈতে যোগাযোগ কৰি বুকিং কৰিব পাৰে। ইয়াৰ উপৰি আপুনি ৱেবছাইটলৈ গৈ গেছ চিলিণ্ডাৰ বুক কৰিব পাৰে বা কোম্পানীৰ হোৱাটছআপ নম্বৰলৈ মেছেজ প্ৰেৰণ কৰিও ৰন্ধন গেছ চিলিণ্ডাৰ বুক কৰিব পাৰিব। ইণ্ডিয়ান HP আৰু ভাৰত গ্ৰাহকে ৰন্ধন গেছ চিলিণ্ডাৰ হোৱাটছআপৰ জৰিয়তেও সহজে বুক কৰিব পাৰিব। এতিয়া ইণ্ডিয়ান গ্ৰাহকসকলে 7718955555 নম্বৰত ফোন কৰি ৰন্ধন গেছ চিলিণ্ডাৰ বুক কৰিব পাৰিব। আপুনি হোৱাটছআপত ৰিফিল টাইপ কৰি ইয়াক 7588888824লৈ প্ৰেৰণ কৰি চিলিণ্ডাৰ বুক কৰিব পাৰে। গ্ৰাহকসকলে কেৱল ৰেজিষ্টাৰ্ড মোবাইল নম্বৰৰ পৰাহে মেছেজ প্ৰেৰণ কৰিব লাগিব। ভাৰত গেছসকলৰ কাৰণে গেছ চিলিণ্ডাৰ বুক কৰাৰ বাবে তেওঁলোকৰ ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ 1800224344ৰ পৰা বুক বা 1 টাইপ কৰি পঠিয়াব লাগিব। ইয়াৰ পিছত আপোনাৰ বুকিং অনুৰোধ গেছ এজেঞ্চিয়ে গ্ৰহণ কৰিব আৰু আপুনি আপোনাৰ হোৱাটছআপ নম্বৰত গ্ৰহণ কৰিবলৈ এলাৰ্ট লাভ কৰিব আৰু আপোনাৰ কাম সম্পূৰ্ণ হ'ব। HP গ্ৰাহকসকলৰ বাবে 9222201122 নম্বৰৰ হোৱাটছআপত মেছেজ প্ৰেৰণ কৰি HP গেছ চিলিণ্ডাৰ বুক কৰিব পাৰে। গ্ৰাহকসকলে ৰেজিষ্টাৰ্ড মোবাইল নম্বৰৰ পৰা বাৰ্তা প্ৰেৰণ কৰিব। আপুনি এই নম্বৰত আন বহুত সেৱাৰ বিষয়েও তথ্য লাভ কৰিব লাগিব। HP গ্ৰাহকসকলে ইয়াত মেছেজ প্ৰেৰণ কৰি তেওঁলোকৰ LPG কোটা, LPG ID, LPG ৰাজ সাহায্য আদিৰ বিষয়েও জানিব পাৰিব। অসমৰ 3খন জিলাত পুনৰ ভোট গ্ৰহণ। বিহুৰ পিছতে 20 এপ্ৰিলত অনুষ্ঠিত হ'ব ভোট গ্ৰহণ। 1 এপ্ৰিল তাৰিখে অসমৰ দ্বিতীয় পৰ্যায়ৰ ভোট গ্ৰহণৰ অন্তত EVM অন্য ঠাইত উদ্ধাৰৰ ঘটনাৰ পিছতে ৰাজ্যজুৰি এতিয়া হাল্লাৰ সৃষ্টি হৈছিল, যাৰ বাবে পুনৰ ভোট গ্ৰহণৰ দাবী তুলিছিল জনসাধাৰণ ৰাইজৰ লগতে ৰাজনৈতিক দলসমূহেও। আৰু 10 এপ্ৰিল তাৰিখে নিৰ্বাচন আয়োগে জাৰি কৰে নিৰ্দেশনা। 20 এপ্ৰিলত বিহুৰ পিছতে অসমৰ 3খন জিলাত পুনৰ ভোট গ্ৰহণ অনুষ্ঠিত হ'ব। কৰিমগঞ্জ, কাছাৰ আৰু ডিমা হাছাও জিলাৰ মুঠ 4টা ভোট কেন্দ্ৰত পুনৰ ভোট গ্ৰহণ অনুষ্ঠিত কৰাৰ নিৰ্দেশ। কৰিমগঞ্জৰ ৰাতাবাৰী, কাছাৰৰ খুনাই আৰু ডিমা হাছাও জিলাৰ হাফলঙত পুনৰ ভোট গ্ৰহণৰ নিৰ্দেশনা এতিয়া। উল্লেখ্য যে ৰাতাবাৰীত নিৰ্বাচন শেষ হোৱাৰ পিছতে বিজেপি বিধায়কৰ পত্নীৰ বাহনত উদ্ধাৰ হৈছিল EVM মেচিন, যি ঘটনাৰ পিছতে 4গৰাকী নিৰ্বাচনী বিষয়াকো নিলম্বিত কৰিছিল নিৰ্বাচন আয়োগে। শ্বৰ্ট লিষ্টত 5টা চৰকাৰী বেংক বিহুৰ দিনাই লোৱা হ'ব চূড়ান্ত সিদ্ধান্ত। ব্যক্তিগতকৰণৰ তালিকাখনত বেংক অফ মহাৰাষ্ট্ৰ, ইণ্ডিয়ান অভাৰচিজ বেংক, বেংক অফ ইণ্ডিয়া, চেণ্ট্ৰেল বেংকৰ নাম আছে। চৰকাৰে প্ৰথম পৰ্যায়ত কমেও 2টা ৰাজহুৱা খণ্ডৰ বেংক ব্যক্তিগতকৰণ কৰিব পাৰে। চৰকাৰী সূত্ৰই কৈছে যে পৰৱৰ্তী সপ্তাহত নীতি আয়োগ, ভাৰতীয় ৰিজাৰ্ভ বেংক আৰু বিত্ত মন্ত্ৰালয়ৰ বিত্তীয় সেৱা আৰু অৰ্থনৈতিক পৰিক্ৰমা বিভাগৰ জ্যেষ্ঠ বিষয়াসকলৰ এখন বৈঠক অনুষ্ঠিত হ'ব। বৈঠকখন 14 এপ্ৰিলত বুধবাৰে অনুষ্ঠিত হ'ব। বৈঠকত ব্যক্তিগতকৰণৰ সম্ভাৱ্য বেংকসমূহৰ বিষয়ে আলোচনা কৰা হ'ব। সূত্ৰটোৱে কৈছিল যে নীতি আয়োগে 4ৰ পৰা 5টা PSBৰ পৰামৰ্শ দিছে আৰু বৈঠকত এই বিষয়ে আলোচনা কৰা হ'ব। ব্যক্তিগতকৰণৰ তালিকাত অন্তৰ্ভুক্ত কৰা এই বেংকসমূহ হৈছে বিজনেছ ষ্টেণ্ডাৰ্ডৰ এক প্ৰতিবেদন অনুসৰি নীতি আয়োগে 4-5টা বেংকৰ নামৰ পৰামৰ্শ দিছে আৰু বিশ্বাস কৰা হয় যে বৈঠকত যিকোনো 2টাৰ নাম নিৰ্ণয় কৰা হ'ব। ব্যক্তিগতকৰণৰ তালিকাখনত বেংক অফ মহাৰাষ্ট্ৰ, ইণ্ডিয়ান অভাৰচিজ বেংক, বেংক অফ ইণ্ডিয়া, চেণ্ট্ৰেল বেংকৰ নাম আছে। এই বেংকবোৰৰ শ্বেয়াৰবোৰেও বাম্পাৰ বৃদ্ধি দেখুৱাইছে। শুকুৰবাৰে নিফটি PSU বেংকৰ শ্বেয়াৰ প্ৰায় 3% বৃদ্ধি পাইছে। তালিকাত এই বেংকসমূহ নাথাকিব। নীতি আয়োগৰ মতে শেহতীয়াকৈ ভাৰতীয় ষ্টেট বেংকৰ বাহিৰে একত্ৰিত কৰা বেংকবোৰ ব্যক্তিগতকৰণ কৰা নহ'ব।
বৰ্তমান দেশত 12টা চৰকাৰী বেংক আছে। প্ৰতিবেদনৰ আধাৰত ব্যক্তিগতকৰণৰ তালিকাত SBI বাহিৰে পাঞ্জাৱ নেশ্যনেল বেংক, ইউনিয়ন বেংক, কানাড়া বেংক, ইণ্ডিয়ান বেংক আৰু বেংক অফ বৰোদা এই বেংকসমূহ নাই। বাজেটত ব্যক্তিগতকৰণ ঘোষণা কৰা হৈছে। উল্লেখযোগ্য যে চৰকাৰে বাজেটত বেংকসমূহৰ ব্যক্তিগতকৰণৰ কথা ঘোষণা কৰিছিল। পৰৱৰ্তী ব্যৱসায়িক বৰ্ষত 2টা বেংক ব্যক্তিগতকৰণ কৰিবলৈ সাজু হৈছে। ব্যক্তিগতকৰণৰ তালিকাখন বেংক অফ মহাৰাষ্ট্ৰ, ইণ্ডিয়ান অভাৰচিজ বেংক, বেংক অফ ইণ্ডিয়া, চেণ্ট্ৰেল বেংকৰ নামত আছে। অৱশেষত ব্যক্তিগতকৰণৰ বাবে এতিয়ালৈকে কোনো বেংক বাছনি কৰা হোৱা নাই। বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে 1 ফেব্ৰুৱাৰী 2021 পৰা 22 বৰ্ষৰ বাজেট উপস্থাপন কৰাৰ সময়ত 2টা ৰাজহুৱা খণ্ডৰ বেংক আৰু এটা সাধাৰণ বীমা কোম্পানীৰ ব্যক্তিগতকৰণৰ প্ৰস্তাৱ দিছিল। কোভিড প্ৰটকল ভংগৰ অপৰাধত প্ৰধানমন্ত্ৰীক বিহিলে জৰিমনা। কৰোনাৰ ভয়াৱহতা আৰু ইয়াক নিয়ন্ত্ৰণ কৰিবলৈ বিশ্বৰ প্ৰতিখন দেশে সাধ্যানুসাৰে প্ৰচেষ্টা অব্যাহত ৰখাৰ লগতে লকডাউনৰ দৰে পদক্ষেপো গ্ৰহণ কৰিছে। এতিয়া বহুতো দেশত কৰোনাৰ নীতি নিয়ম উলংঘা কৰাৰ বাবে জৰিমনা আৰু কঠোৰ শাস্তিৰ ব্যৱস্থা আছে। বহুতো দেশৰ নেতা মন্ত্ৰীকো নিয়ম উলংঘাৰ বাবে শাস্তি বিহা হৈছে। শেহতীয়াকৈ এনে এটা ঘটনা পোহৰলৈ আহিছে য'ত নৰৱেৰ প্ৰধানমন্ত্ৰী এনা ছলবাৰ্গক দেশৰ আৰক্ষীয়ে কৰোনা নিয়ম উলংঘা কৰাৰ বাবে জৰিমনা বিহিছে। নৰৱে আৰক্ষীৰ মতে প্ৰধানমন্ত্ৰী এনা ছলবাৰ্গে তেওঁৰ জন্মদিন উদযাপন কৰিবলৈ পৰিয়ালৰ সদস্যক একত্ৰিত কৰিছিল। সেয়ে কোভিড-19 সামাজিক দূৰত্বৰ নিয়ম ভংগ কৰাৰ বাবে এনা ছলবাৰ্গক জৰিমনা বিহা হৈছে। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে কয় যে সাধাৰণতে এনে ক্ষেত্ৰত জৰিমনা আৰোপ কৰা নহয়, কিন্তু যিহেতু প্ৰধানমন্ত্ৰীয়ে এই নিয়ম উলংঘা কৰিছে সেয়েহে আমি তেওঁৰ ওপৰত জৰিমনা আৰোপ কৰিব লগা হৈছিল। আৰক্ষীয়ে লগতে জানিবলৈ দিয়ে যে প্ৰধানমন্ত্ৰীৰ স্বামীয়েও আইন ভংগ কৰিছে, কিন্তু জৰিমনা বিহা হোৱা নাই। তদুপৰি জন্মদিন উদযাপন কৰা ৰেষ্টুৰেণ্টখনেও নিয়ম উলংঘন কৰিছে, কিন্তু জৰিমনা বিহা হোৱা নাই। আৰক্ষী বিষয়া এজনে কয়, আইন সকলোৰে বাবে একে, কিন্তু আইনৰ দৃষ্টিত সকলো একে নহয়। উল্লেখ্য যে কৰোনাৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি চৰকাৰখনে দেশত 10জনৰ অধিক লোকৰ সমাৱেশ নিষিদ্ধ কৰি থৈছে।